সকলোকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে আৰি মাছৰ এটি টেষ্টি ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ হালধি সানি লোৱা মাছ কেইপিচ প্ৰথমতে ইলুটি হিলুটি কৰি ভাজি ল'ব লাগিব। যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগিছে তেন্তে প্লিজ ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। মাছ কেইপিচ ভজা হৈছে। এতিয়া সেই মাছ ভজা তেলতে পিঁয়াজৰ পেষ্ট এটা দি দিব। আদা নহৰু আৰু জলকীয়াৰ পেষ্ট আৰু বিলাহীৰ পেষ্টখিনি দি সকলোখিনিৰ পৰা কেঁচা গন্ধ গুচি যোৱালৈকে প্ৰথমতে ভাজি ল'ব লাগিব। এতিয়া সোৱাদমতে নিমখ হালধি গুড়ি জিৰা গুড়ি ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰ পিছতো লৰাই 2ৰ পৰা 3 মিনিটমান সময় ভাজিব লাগিব। এতিয়া দৈ দি দিব লাগিব আৰু দৈখিনি দিয়াৰ পিছতো ঘনাই লৰাই ভাজিব লাগিব। এতিয়া জোখমতে পানী দি দিব আৰু পানীখিনি দি ভালকৈ উতল আহিলে ভাজি ৰখা মাছ কেইপিচ দি দিব লাগিব। মাছ কেইপিচ দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু ঢাকনিখন লগাই দিব 5 মিনিটৰ কাৰণে। 5 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু মাছ কেইপিচ লুটিয়াই দিব। লুটিয়াই দিয়াৰ পিছত পুনৰ 2ৰ পৰা 3 মিনিটমান সময় উতলাব লাগিব। নমোৱাৰ আগে আগে গৰম মছলা গুড়ি আৰু কচুৰি মেথি দি দিব আৰু ভালকৈ মিহলাই অলপ সময় উতলাব লাগিব। এয়া মাছৰ ৰেচিপি ৰেডি হৈ গ'ল। পুনৰ উপস্থিত হ'ম আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।